এতিয়া আৰু বাগান চাবলৈ দূৰলৈ যাব নালাগে। সততে নলবাৰীত দেখিবলৈ নোপোৱা চাহ বাগান গঢ় লৈ উঠিছে নলবাৰীৰ বৰজাৰত। চাহ খেতিৰ নিৰিবিলি পৰিৱেশ ভাল পোৱা কৰ্মোদ্যমী যুৱক ৰতন নাথে নলবাৰী জিলাৰ বৰজাৰত 2016 চনত আৰম্ভ কৰিছিল এখন সৰু চাহ বাগান। এতিয়া প্ৰায় 3 বিঘা মাটিকালিত বিস্তৃত হৈ থকা চাহ বাগানখন বহুজনৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। নলবাৰী জিলাৰ পূব বৰজাৰত থকা বাগানখন চাবলৈ নলবাৰীৰ বিভিন্ন প্ৰান্তৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে বিভিন্নজনে বাগানখন পৰিদৰ্শন কৰিছে। নলবাৰীৰ মানচিত্ৰৰ ভিতৰত থকা একমাত্ৰ চাহ বাগানখন গঢ়ি তোলা ৰতন নাথে বাগানীয়া পৰিৱেশ দেখি আকৃষ্ট হৈ নিজ কৃষিভূমিতে গঢ়ি তুলিছে চাহ বাগানখন। বহাগৰ এই সময়ছোৱাত ক্ষুদ্ৰ চাহ খেতিয়ক ৰতনাথৰ বাগানতো দেখিবলৈ পোৱা গৈছে এটিকলি দুটিপাত। এই ক্ষেত্ৰত নিজ ককায়েকৰ পৰা সম্পূৰ্ণ সহযোগিতা লাভ কৰিছে যুৱকজনে। চাহ গছৰ পাতবোৰ বিভিন্ন ফেক্টৰীলৈ ৰপ্তানি কৰি স্বাৱলম্বী হৈছে ৰতনাথ। আপোনাৰ নামটো কি? ৰতনাথ। প্ৰথম অৱস্থাত কেতিয়া আৰম্ভ কৰিছিল চাহ খেতিটো? 2016 চনত কৰা, মানে 7 বছৰত। আচ্ছা, প্ৰথম অৱস্থাত যেতিয়া কৰিছিল কোনে ছাপোৰ্ট কৰিছিল আপোনাক? মানে দাদাই কৰিলে, দাদাই গুৱাহাটীত থাকে। নলবাৰী চাহ বাগান নাই? নাই। কেনেকুৱা এতিয়া? এতিয়ালৈকে নাই, বেয়া হোৱা নাই। বহুতে চাব আহে চাহ বাগানখন? চাব আহে। কেনেকুৱা লাগে তোমাৰ মনটো? মানে ভালেই লাগে, বহুতে চাব আহে, মানে ফটো উঠা আহে, মানে ভালেই লাগে। তাৰমানে ক'ব গ'লে আমাৰ ভণ্টিজনী বিয়া আছিল লখিমপুৰত, ঘৰতে আৰু তাহোন মানে তাহোন মানে দিহাটো দিলে, আমি আৰু সেইমতে দিলোঁ। কিমান বিঘা মাটিত আছে চাহ বাগানখন? মানে 3 বিঘাৰ অলপ কম। ভালেই উৎপাদন হৈছে? মানে উৎপাদন ইমান এটা হোৱা নাই, কিন্তু মানে নলবাৰীত খেৰ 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 কৰি হৈছিল, কিন্তু তাতকৈ এতিয়ালৈকে তাতে দিম। আচ্ছা, কোনোবা আহিছিল নে চৰকাৰীভাৱে চাবলৈ? এতিয়ালৈ নাই অহা। যোগাযোগ কৰিছিলে? কৰা নাই, কিন্তু চৰকাৰলৈকে এতিয়ালৈকে আকৌ সহায় সাহাৰ্য পোৱা নাই। যিহেতু 3 বিঘা মাটিত চাহ খেতি কৰিছা, চাহটো ক'লৈ ৰপ্তানি কৰা নাই? ৰপ্তানি এতিয়ালৈকে ক'তো কৰা নাই, কিন্তু নলবাৰীত মানে ফেক্টৰী এটা হৈছে, তাতে দিম বুলি ভাবিছোঁ এবাৰ। আচ্ছা, মে মাহৰ পৰাই। এতিয়া পাতটো ওলাইছে, নতুন পাত এতিয়ালৈকে ওলাই আছে। কেনেকুৱা লাগে মনৰ? মানে চাব হ'লে মানে আৰু মানে ভাল বুলি কয়, মানে ভাল কাম কৰিছা, মানে মোৰো মানে ভাল লাগে বোলে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্য, ৰিপৰ্ট নিউজ 18 লোকেল।